হেল্ল' গাইজ, অইল ইণ্ডিয়া আছামৰ ফালৰ পৰা বিভিন্ন ধৰণৰ পদ মুকলি হৈছে। আহক আমি চাওঁ কেনেকুৱা ধৰণৰ পদ মুকলি হৈছে, কেনেকৈ আমি এপ্লাই কৰিব পাৰিম সেই পোষ্টবোৰৰ নাম, কি কি কোৱালিফিকেশ্যনছ লাগিব, সকলোৰে বিষয়ে কৈ আছোঁ। প্ৰথমতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এটা কমেণ্ট কৰি দিব, লাইক কৰি দিব, আগলৈ যদি এনেকুৱা ৰিক্ৰুটমেণ্ট নিউজ পাব বিচাৰে। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। Oil India Limited (OIL), a Maharashtra public sector undertaking, invites application from eligible candidates from its production and exploration area in the district of Dibrugarh, Tinsukia, Shivsagar and Charaideo in Assam and Chaklang district in Arunachal Pradesh. কিহৰ কাৰণে কৈছে? For recruitment of work persons in the following post at OIL. অইলত বিভিন্ন পোষ্টৰ কাৰণে ইনভাইট কৰিছে। Field headquarters Duliajan as per details are given here under. গতিকে বিভিন্ন ধৰণৰ পদৰ বিষয়ে তাত মেনশ্যন কৰিছে আৰু কোৱালিফিকেশ্যন মেনশ্যন কৰিছে। আহক আমি চাওঁ কেনেকুৱা ধৰণৰ পদৰ বাবে কি কি কোৱালিফিকেশ্যন লাগিব। গ্ৰেড 3 পে স্কেল 26,600ৰ পৰা 90,000লৈকে আছে। পোষ্ট নেমবোৰ অলপ ডিফাৰেণ্ট হয়, যিহেতু এটা অইলৰ পোষ্ট হয়, অইল ইণ্ডিয়া লিমিটেডৰ। গতিকে পোষ্টবোৰৰ নামবোৰ অলপ বুজি পোৱাত অসুবিধা হ'ব পাৰে। পোষ্ট কোড মানে পোষ্টবোৰৰ নাম দিয়া নাই, এইটো পোষ্টবোৰৰ কোড দিছে। প্ৰথমটো হ'ল BLR। এইটো এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব যে ক্লাছ 10 পাছ হ'ব লাগিব আৰু ছেকেণ্ড ক্লাছ বইলাৰ এটেণ্ডেঞ্চ চাৰ্টিফিকেট থাকিব লাগিব। ফ্ৰম ইছ্যুড কোনে কৰিব লাগিব যে কম্পিটেণ্ট অথৰিটি ইছ্যু কৰা ছেকেণ্ড ক্লাছ বইলাৰ এটেণ্ডেঞ্চ চাৰ্টিফিকেট থাকিব লাগিব। ইয়াৰ নাম্বাৰ অফ ভেকেঞ্চিজ 14টা আছে, 14টা আছে। ছেকেণ্ড পোষ্টটো হ'ল OSG। এইটোত আপোনাৰ ক্লাছ 10 পাছ হ'ব লাগিব আৰু 3 বছৰৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ হ'ব লাগিব এজ এ কনষ্টেবল, আৰু কনষ্টেবলতকৈ তলৰ হ'লে নহ'ব। Constable in general duty or equivalent from state police, state armed forces, defense, CAPF, okay, BSF, CRPF, ITBP, CISF। এইবোৰত আপোনাৰ 3 বছৰৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব, নহ'লে আপোনাৰ কনষ্টেবলত, নহ'লে আপোনাৰ ইকুইভেলেণ্ট ফ্ৰম দ্য ষ্টেট পুলিচ আৰু যোনবিলাক আৰ্ম ফৰ্চেছ আছে, ডিফেন্স আছে, সেইবোৰত থাকিব লাগিব 3 বছৰ এক্সপিৰিয়েঞ্চ। তাৰপিছত ইয়াত পোষ্ট আছে 44টা, ইয়াত যথেষ্ট পোষ্ট আছে। তাৰপিছত আছে JTF। ইয়াত আপোনাৰ ক্লাছ 10+2 অৰ্থাৎ 12 পাছ হ'ব লাগিব ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি। তাৰপিছত 1 year ডিপ্ল'মা চাৰ্টিফিকেট ক'ত থাকিব লাগিব? ফায়াৰ এণ্ড ছেফটি ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ বৰ্ডৰ পৰা আপোনালোকৰ 1 বছৰৰ ডিপ্ল'মা থাকিব লাগিব ফায়াৰ এণ্ড ছেফটিত, আৰু নহ'লে ছাব অফিচাৰ্ছ কোৰ্চ ফ্ৰম NFSC নাগপুৰৰ পৰা থাকিব লাগিব। আৰু এটা দিছে ইয়াত কোৱালিফিকেশ্যন যে মাষ্ট পজেছ ভেলিড প্ৰফেচনেল হেভি মটৰ ভেহিকেল ড্ৰাইভিং লাইচেঞ্চ। অ'কে, লাইট মটৰ ভেহিকেলৰ লাইচেঞ্চ হ'লে নহ'ব, আপোনাৰ হেভি মটৰ ভেহিকেলৰ ড্ৰাইভিং লাইচেঞ্চ হ'ব লাগিব, তাকো প্ৰফেচনেল থাকিব লাগিব। এইটো কোনে ইছ্যু কৰা হ'ব লাগিব? কম্পিটেণ্ট অথৰিটি এজ পাৰ মটৰ ভেহিকেল এক্ট 1988। ইয়াত আছে, ইয়াতো যথেষ্ট পোষ্ট আছে, 51টা পোষ্ট আছে। তাৰপিছত আহি গ'ল PHS। এইটোত আপোনাৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 12 পাছ হ'ব লাগিব আৰু ডিপ্ল'মা চাৰ্টিফিকেট ইন চেনিটেৰী ইনস্পেক্টৰ কোৰ্চ অৰ ডিপ্ল'মা চাৰ্টিফিকেট ইন হেল্থ ইনস্পেক্টৰ কোৰ্চ অৰ ডিপ্ল'মা চাৰ্টিফিকেট ইন চেনিটেৰী হেল্থ ইনস্পেক্টৰ কোৰ্চ অৰ ডিপ্ল'মা চাৰ্টিফিকেট ইন পাব্লিক হেল্থ চেনিটাইজেশ্যন কোৰ্চ অফ মিনিমাম 1 year ডিউৰেশ্যনৰ হ'ব লাগিব, এটা ডিপ্ল'মা থাকিব লাগিব। এই যোনবোৰ কৈছে যে চেনিটেৰী ইনস্পেক্টৰ কোৰ্চ বা হেল্থ ইনস্পেক্টৰ কোৰ্চৰ 1 বছৰৰ থাকিব লাগিব ডিপ্ল'মা। তাৰপিছত আৰু এটা কোৱালিফিকেশ্যন দিছে এইটো পোষ্টৰ কাৰণে যে মাষ্ট হেভ মিনিমাম 1 year পোষ্ট কোৱালিফিকেশ্যন ফুল টাইম ৱৰ্ক এক্সপিৰিয়েঞ্চ। অ'কে, 1 বছৰৰ ফুল টাইম ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন ষ্টেট চেণ্ট্ৰেল গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন, আৰ্বান লোকেল বডিজ ছাচ এছ মিউনিচিপাল কৰ্প'ৰেশ্যন, মিউনিচিপালিটি, নটিফাইড এৰিয়া, এইবোৰত আপোনাৰ 1 year ফুল টাইম ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ইয়াত পোষ্ট আছে, 2টা পোষ্ট আছে ইয়াত। তাৰপিছত আছে গ্ৰেড 5। ইয়াত দৰমহাটো বেছি, পে স্কেল 32,000ৰ পৰা 1,27,000লৈকে। এইটোত পোষ্ট আছে, পোষ্টটোৰ নাম হৈছে TBR। এইটোত ক্লাছ 10 পাছ হ'ব লাগিব আৰু মাষ্ট পজেছ এ ভেলিড ফাৰ্ষ্ট ক্লাছ বইলাৰ এটেণ্ডেঞ্চ চাৰ্টিফিকেট। অ'কে, ইয়াত ফাৰ্ষ্ট ক্লাছ বইলাৰ এটেণ্ডেঞ্চ চাৰ্টিফিকেট থাকিব লাগিব। তাৰপিছত আপোনাৰ ক্লাছ 10 পাছ হ'ব লাগিব। ইয়াত পোষ্ট আছে 14টা। তাৰপিছত আছে NTR। এইটোত আপোনাৰ BSc নাৰ্ছিং আৰু পষ্ট বেচিক BSc নাৰ্ছিং পাছ হ'ব লাগিব আৰু 2 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব এজ এ নাৰ্ছ। তাৰপিছত থাকিব মাষ্ট বি ৰেজিষ্টাৰ্ড উইথ দ্য ষ্টেট নাৰ্ছিং কাউঞ্চিল। অ'কে, ষ্টেট নাৰ্ছিং কাউঞ্চিলত আপোনালোক ৰেজিষ্টাৰ্ড হ'ব লাগিব। ইয়াত পোষ্ট আছে এটা। তাৰপিছত আছে পোষ্টটো হৈছে SHH। অ'কে, SAH। এইটো আছে আপোনাৰ ফাৰ্ষ্ট বেচেলৰ ডিগ্ৰী উইথ মেজৰ অনাৰ্ছ। অ'কে, আপোনাৰ হিন্দীত মেজৰ বা অনাৰ্ছ থাকিব লাগিব ফ্ৰম দ্য গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু ইংলিছ এজ এ ছাবজেক্ট থাকিব লাগিব এটা। তাৰপিছত আৰু লাগিব যে 1 year আপোনাৰ ডিপ্ল'মা থাকিব লাগিব, চাৰ্টিফিকেটৰ ডিপ্ল'মা
ইন হিন্দী ট্ৰান্সলেটৰ কোৰ্ছত আপোনাৰ 1 বছৰ থাকিব লাগিব ডিপ্ল'মা বা চাৰ্টিফিকেট তাৰপিছত 6 মাহৰ থাকিব লাগিব ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন হিন্দী আৰু ইংলিছ টাইপিঙত আপোনালোকৰ 6 মাহৰ আপোনাৰ ডিপ্ল'মা থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত তাৰপিছত আৰু এটা দিছে যে মাষ্ট হেভ মিনিমাম 1 year পোষ্ট কোৱালিফিকেশ্যন ফুল টাইম ৱৰ্ক এক্সপিৰিয়েঞ্চ ইন হিন্দী টু ইংলিছ ট্ৰান্সলেশ্যন জব অ'কে 1 বছৰ আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব হিন্দী টু ইংলিছ ট্ৰান্সলেশ্যন জব বা ইংলিছ টু হিন্দী ট্ৰান্সলেশ্যন জবত এইটোত আছে এটা পোষ্ট আছে তাৰপিছত আছে হ'ল এইটো হ'ল গ্ৰেড 7 পে স্কেল 37,500 বা 1,45,000 এইটো পোষ্ট কোড হৈছে CHC এই ক্লাছ 10 পাছ হ'ব লাগিব আৰু পাছ 3 years ডিপ্ল'মা অ'কে 3 বছৰৰ ডিপ্ল'মা থাকিব লাগিব ইন কেমিকেল ইঞ্জিনিয়াৰিং গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি বৰ্ডৰ পৰা ইয়াত পোষ্ট আছে আপোনাৰ 4টা ছেকেণ্ডটো হ'ল CIV ইয়াত আপোনাৰ ক্লাছ 10 ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি তাৰপিছত ক্লাছ 10 পাছ হ'ব লাগিব আৰু তাৰপিছত 3 years ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিঙত ডিপ্ল'মা থাকিব লাগিব 3 বছৰৰ ইয়াত পোষ্ট আছে 11টা ঠিক তেনেধৰণৰ আপোনাৰ COM এইটো COMৰ পোষ্টটোত পাছ 10 ফ্ৰম এ গভৰ্ণমেণ্ট ৰিকগনাইজ বৰ্ডৰ পৰা থাকিব লাগিব আৰু পাষ্ট 3 years ডিপ্ল'মা ইন কম্পিউটাৰ ইঞ্জিনিয়াৰিঙত ফ্ৰম এ গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি অ'কে ডিপ্ল'মা ইন কম্পিউটাৰ ইঞ্জিনিয়াৰিং থাকিব লাগিব 3 বছৰৰ আৰু ক্লাছ 10 পাছ হ'ব লাগিব পোষ্ট আছে 2টা তাৰপিছত আছে INS ক্লাছ 10 পাছ হ'ব লাগিব আৰু 3 বছৰৰ ডিপ্ল'মা ইন ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং অৰ ডিপ্ল'মা ইন ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং গতিকে এইটোত আপোনাৰ 3 বছৰ ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত ইয়াত পোষ্ট আছে 25টা পোষ্ট তাৰপিছত আছে MEC এইটো ক্লাছ 10 পাছ হ'ব লাগিব আৰু 3 বছৰৰ ডিপ্ল'মা থাকিব লাগিব মেকানিকেল ইঞ্জিনিয়াৰিং ফ্ৰম ৰিকগনাইজ গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন অৰ ইউনিভাৰ্চিটি ইয়াত 62টা পোষ্ট আছে ইয়াত যথেষ্ট পোষ্ট আছে আপোনালোকৰ যদি 3 বছৰৰ ডিপ্ল'মা আছে মেকানিকেল ইঞ্জিনিয়াৰিঙত গতিকে আপোনালোকে এপ্লাই কৰিব পাৰে তাৰপিছত লাষ্ট পোষ্টটো হৈছে ELE 12025 এইটো আপোনাৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 10 পাছ হ'ব লাগিব গভৰ্ণমেণ্ট ৰিকগনাইজ বৰ্ডৰ পৰা 3 বছৰৰ ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ফ্ৰম এ গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি বৰ্ড ইনষ্টিটিউটকে 3 বছৰৰ আপোনাৰ ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত আৰু মাষ্ট পইছে ভেলিড ইলেক্ট্ৰিকেল ছুপাৰভাইজাৰ চাৰ্টিফিকেট অফ কম্পিটেঞ্চি অ'কে আৰু ভেলিড আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব ইলেক্ট্ৰিকেল ছুপাৰভাইজাৰ চাৰ্টিফিকেট কম্পিটেঞ্চি ইছ্যুড বাই কোনে ইছ্যু কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল লাইচেঞ্চিং বৰ্ড গভৰ্ণমেণ্ট অফ আছামৰ ফালৰ পৰা ইয়াত আছে 31টা পোষ্ট আছে ৰিজাৰ্ভেশ্যনবোৰৰ বিষয়ে লিখা আছে যে পোষ্টটোৰ ক'ড দিয়া আছে কোনটো পোষ্টৰ কাৰণে কিমান ৰিজাৰ্ভেশ্যন আছে UR কাৰণে কিমান SC কাৰণে কিমান ST কাৰণে কিমান OBC কাৰণে কিমান আৰু EWSৰ কাৰণে কিমানটা আছে ৰিজাৰ্ভেশ্যনটো ইয়াত ভালদৰে চাই ল'ব তাৰপিছত আপোনাৰ এজ লিমিট দিয়া আছে যে কোনটো পোষ্টৰ কাৰণে কিমান এজ লিমিট মেক্সিমাম এজ লিমিট আছে আপোনালোকে চাব পাৰে যে প্ৰতিটো পোষ্টৰ কাৰণে বেলেগ বেলেগ এজ লিমিট আছে ST কাৰণে বেলেগ SC কাৰণে বেলেগ আৰু বিভিন্ন ধৰণৰ পোষ্টৰ কাৰণে বেলেগ বেলেগ আপোনাৰ এজ লিমিট তাৰপিছত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব আপোনাৰ দিয়া আছে যে জেনেৰেল ইংলিছ আহিব আপোনাৰ অইল ইণ্ডিয়া লিমিটেডৰ জেনেৰেল নলেজ আহিব কুৱেশ্যন ৰিলেটেড টু অইল ইণ্ডিয়া লিমিটেড ৰিজনিং আহিব অৰ্থমেটিক আহিব মেণ্টেল এবিলিটি আহিব আৰু টেকনিকেল নলেজ আহিব কুৱেশ্যন উইল বি বেছড অন দ্য কোৱালিফিকেশ্যন প্ৰেছক্ৰাইবড ফৰ দ্য পোষ্ট অ'কে আপোনাৰ যোনবোৰ পোষ্টৰ কাৰণে যি কোৱালিফিকেশ্যন দিয়া আছে সেইটো হিচাপত আপোনালোকৰ কুৱেশ্যনবিলাক দিয়া হ'ব তাৰপিছত আপোনাৰ এইবোৰ কম্পালচৰি ভেলিড ডকুমেণ্ট চাৰ্টিফিকেট আৰু টেষ্টিমনিয়েলছ অ'কে এইবিলাক ডকুমেণ্টবিলাক চাই ল'ব আপোনালোক কি ডকুমেণ্টছ থাকিব লাগিব এই ধুনীয়াকৈ মেনশ্যন কৰা আছে তাৰপিছত আপোনাৰ মিনিমাম হাইট আৰু মেক্সিমাম হাইট এইবিলাক দিয়া আছে মিনিমাম হাইট কিমান থাকিব লাগিব আৰু চেষ্ট কিমান থাকিব লাগিব ফিমেলৰ কাৰণে কিমান মেলৰ কাৰণে কিমান মিনিমামটো দিয়া আছে মেক্সিমাম নাথাকে যিহেতু মিনিমাম 165 চেণ্টিমিটাৰ থাকিব লাগিব ফৰ অল কেটেগৰিজ মেলৰ কাৰণে ফৰ চিডিউল ট্ৰাইবৰ কাৰণে 160 চেণ্টিমিটাৰ থাকিব লাগিব ঠিক ফিমেলৰ কাৰণে এনেকৈ দিয়া আছে আৰু মিনিমাম ৱেইট দিয়া আছে আৰু কেনেকৈ এপ্লাই কৰিব ইয়াত দিয়া আছে ধুনীয়াকৈ আপোনাৰ কেণ্ডিডেট ফুলফিলিং অল দ্য এবভ ক্লিয়াৰলি লেড ডাউন ক্ৰাইটেৰিয়া যদি আপোনালোকে ওপৰৰ ক্ৰাইটেৰিয়া ফুলফিল কৰে সকলোবোৰ কোৱালিফিকেশ্যন আছে তেন্তে আপোনালোকে অইল ইণ্ডিয়া যোনটো ৱেবছাইট আছে তাত গৈ কেৰিয়াৰত ক্লিক কৰি যোনটো লিংক থাকিব আপোনাৰ সেই অপেনিংছত গৈ সেই লিংকত ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব যিহেতু 18 জুলাইৰ পৰা এপ্লাই ষ্টাৰ্ট হৈ গৈছে গতিকে 18 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ যায় আৰু 18 আগষ্টলৈকে যিহেতু থাকিব 18 আগষ্টৰ আগত আপোনালোকে ফৰ্ম ফিল আপটো কৰি দিব বা এপ্লাই কৰি দিব গতিকে এইটো আছিল এটা শ্বৰ্ট ভিডিঅ' আৰু এটা কথা হ'ল আপোনাৰ এপ্লিকেশ্যন ফিজ যদি আপোনাৰ জেনেৰেল আৰু OBC কেণ্ডিডেট হয় 200 টকা দিব লাগিব আৰু যদি আপুনি ST SC EWS হয় আপোনালোকৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে